আইৰ বুকুত কেঁচা তেজৰ ফাকু হয়াৰ্ত জনতাৰ আৰ্তনাদ কপিছে ধৰিত্ৰী। কিন্তু আইক ৰক্ষা কৰিবলৈ আজিচোন কোনো নাই। তেজ দিম অসম নিদিও, শত শ্বহীদৰ প্ৰাণৰ মূল্য। বিশাল ব্ৰহ্মপুত্ৰৰ বুকুত এতিয়া সমাধিষ্ঠ এক স্পন্দনহীন ক্ৰন্দন সেই আত্মাৰ। হে আইক বচোৱাৰ শপত লোৱা সকল, বাতানুকুল কোঠাত নিদ্ৰামগ্ন, শুভ্ৰ ৰঙীন কাগজৰ পৃষ্ঠাতেই সীমাবদ্ধ আই মাতৃৰ সুৰক্ষাৰ সপোন, আৰু বাস্তৱত তাৰ এখন ওলোটা প্ৰতিচ্ছবি। দৃষ্টিৰ সিপাৰে স্বাধীন অসমৰ পূজাৰী সকলো সম্প্ৰতি বাকৰুদ্ধ। ক্ষণে ক্ষণে আপোন ঘৰ ভঙাৰ ৰণদংকা, বাংলাদেশী নীলা শিয়ালবোৰৰ। নাই, সকলো নিৰ্বাল। এদেও দুদেও কৰি সিহঁতেই দেখোন ৰজাঘৰৰ বৰপীৰা আজুৰে। আপোন প্ৰজাতেই শংকাৰ নিদ্ৰা প্ৰতিজনৰ প্ৰতিক্ষণ। গভীৰ নিশাৰ অন্ধকাৰে আৱৰা সময়ত জীৱ হত্যাৰ ল'ৰা ধেমালি সিহঁতৰ। এটা নহয়, দুটা নহয়, শতকো গৰকি গ'ল। সিহঁতে নিধন কৰা, পদূলিতে চৰি ফুৰা গড়ৰ সংখ্যাৰে। নাই নাই, নোৱাৰি আৰু নোৱাৰি সহিব, কিমান যে দুখৰ এই বোজা। আইৰ লজ্জা নিবাৰণৰ শেষ বসনখনো আজৰি নিয়াৰ প্ৰয়াস সেই পাষণ্ডবোৰৰ। কি যে সতীত্ব হৰণৰ খেলা। বজা বজা, দবা বজা, শংখ বজা, ভাওনাৰ যুদ্ধৰ ধ্বনি, ভাওনাৰ যুদ্ধৰ ধ্বনি। বুঢ়ালৈতৰ পৰা তোৰ তেজৰ খুটত বোৱা লাচিতৰ দেশ। নহলে মোৰ আইৰ কেনেকৈ বুজিম, কেনেকৈ খুজিম তোৰ ধাৰ। তই যে সাহস দি শুৱাইছিলি, তই যে গাইছিলি সেই মিঠা গান। দূৰৈত শুনিছো ৰণুৱা ডেকাৰ হাতৰ হেংদাঙৰ ঝংকাৰ। মান সেনাক খেদা দি দৌৰাইছে বাংলাদেশী, জাগিছে দুবাহুৰ বল, পণ কৰিছে বিদেশী খেদাত। আকৌ শৰাইঘাট, আকৌ শৰাইঘাট। খেদা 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 খেদা, সিহঁতক খেদা। বচা বচা বচা, আমাক বচা। নালাগে আমাক ৰাজনীতি, ভোটৰ খেলা। লাগে লাগে শান্তিৰ ধ্বজা। তেতিয়াহে অসমৰ সেউজীয়া বতাহত প্ৰতিধ্বনি শুনিম। জননী জন্মভূমি স্বৰ্গাদপি গৰিয়সী, জননী জন্মভূমি স্বৰ্গাদপি গৰিয়সী।
আপোনাৰ দেশ ও মোৰ চিকুনি দেশ এনেখন শুৱলা এনেখন সুফলা এনেখন মৰমৰ দেশ